কোনো কাৰণতে আমি বাণিজ্য মেলা আমি সাহিত্য সভাত আমি হ'ব নিদিওঁ। ইয়াৰ বিপৰীতে দুটা বিষয়ে আমি সন্নিৱিষ্ট কৰিছিলোঁ। এটা হৈছে কি যে সাহিত্য সভাৰ লগত বিজ্ঞান মেলা আমি ৰাখিছোঁ। দ্বিতীয়, আমি এখন বাণিজ্য মেলা থাকিব কিন্তু সেইখন বাণিজ্য মেলাই তথাকথিত এই বাণিজ্য মেলা নহয়, যি বজালীৰ উৎপাদিত যিসমূহ সামগ্ৰী, বজালীৰ উৎপাদিত সামগ্ৰীৰে এখন বজালী হাট থাকিব আৰু সেই সামগ্ৰীসমূহে আমাৰ তাত কিনা বেচা হ'ব। বাকী যিটো মেলামুখী যিটো কৰা হয়, বেলুনকে আদি কৰি ছাতিকে আদি কৰি বিভিন্ন ধৰণৰ, সেইবোৰ আমি সম্পূৰ্ণৰূপে বাহন কৰিছোঁ। ইয়াৰ লগতে যিহেতু আমি গ্ৰাম্যমান থিয়েটাৰৰ আমি জন্মস্থান বুলি কোৱা যায় পাঠালা, গতিকে বিভিন্ন যিহেতু প্ৰতিনিধি প্ৰায় 800 প্ৰতিনিধি বা 1000 প্ৰতিনিধি তেওঁলোকে বিভিন্ন অসমৰ পৰা গৈ পেলাই তাত থাকিব আৰু সেইসকল ব্যক্তিক যাতে আমি যাতে থিয়েটাৰ যাতে দেখাব পাৰোঁ, আমি সেইকাৰণে এই সকলো প্ৰতিনিধিৰ কাৰণে থিয়েটাৰ মুকলিকৈ বিনামূলীয়াকৈ সেইটো আমি আদৰণি সমিতিৰ পৰা ব্যৱস্থা কৰিছোঁ, যাৰ কাৰণে 3-4 আমি থিয়েটাৰৰ ব্যৱস্থা কৰিছোঁ। যিহেতু পৰম্পৰাগতভাৱে সাহিত্য সভাৰ অধিৱেশন দ্বিতীয় অনুষ্ঠিত নহওক কিয়, গুৱাহাটী মহানগৰ সমিতি আমি আগতো দেখিছোঁ আৰু এটা সময়ত বৰপেটা ৰোডত যেতিয়া অধিৱেশন হৈছিলে তেতিয়াও মই কাৰ্যকৰী সভাপতিৰ দায়িত্বত আছিলোঁ। প্ৰয়াত জেল আগৰৱালা ডাঙৰীয়া সভাপতি আছিলে আৰু তেতিয়াও গুৱাহাটীবাসী ৰাইজক লৈ পেলাই আমি গুৱাহাটী সমিতি গঠন কৰিছিলোঁ। আৰু যিহেতু গুৱাহাটী সমিতিখন আদৰণি সমিতিৰ এক অনবদ্য অংগ, কাৰণ কিয় বিভিন্ন ক্ষেত্ৰত এই গুৱাহাটীৰ সংস্কাৰৰ লগত বিভিন্ন ধৰণৰ বিষয় জড়িত হৈ থাকিল, সেয়া সাহিত্যৰ ক্ষেত্ৰতে হওক বা সংস্কৃতিৰ ক্ষেত্ৰতে হওক বা প্ৰশাসনিক ক্ষেত্ৰতে হওক বা বিত্তীয় ক্ষেত্ৰতে হওক বা বিভিন্ন ধৰণৰ দিহা পৰামৰ্শৰ আমাক প্ৰয়োজন হয়। আৰু সেইকাৰণে এইবাৰো আমি চিন্তা কৰিছিলোঁ যে আমি এই মহানগৰ সমিতি গঠন কৰিম। আৰু যিহেতু আজি যিহেতু চৰকাৰীভাৱে বন্ধ, দ্বিতীয় হাফত যিহেতু ব্যক্তিগতভাৱে কাৰো বিশেষ কামো নাই, আৰু সেইকাৰণে আজিৰ এই তাৰিখটো ঠিক কৰি আমি আজি মহানগৰ শাখা সমিতিখন গঠন কৰাৰ কাৰণে আমি এই সভাৰ আয়োজন কৰিছিলোঁ। মই ভাবোঁ যে আমি আজি ইয়াতে কথা কোৱাতকৈ, যিহেতু আমি আদৰণি সমিতিৰ সভাপতিয়ে হওক বা কাৰ্যকৰী সভাপতিয়ে হওক বা সম্পাদক, আমি কথা কোৱাতকৈ আজি যিসকলক আমি আমন্ত্ৰণ জনাইছোঁ তাৰ পৰা কিছু ব্যক্তিয়ে এই অধিৱেশনখনো কেনেকুৱা হোৱাটো ভাবে বা কিবা তেওঁলোকৰ পৰামৰ্শ কি, এই বিষয়ে যদি আমি কিছু যদি আজি আভাস ল'বলৈ পাৰোঁ তেতিয়াহ'লে নিশ্চিত ৰূপত আমি অধিৱেশনখন আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমাৰ সহায়ক হ'ব বুলি মই ভাবোঁ। আৰু লগতে যিহেতু আমাৰ ফণেন্দ্ৰ দেৱস্বতী ডাঙৰীয়াও আছে, জগদীশ পাটগিৰি ডাঙৰীয়া আছেও, তেওঁলোকৰ পৰা আমি পৰামৰ্শ গ্ৰহণ কৰিম। মোৰ প্ৰাৰম্ভিক ভাষণ বুলি এইটোৱে যে আপোনালোকৰ যিটো মতামত সেইটোৱে আমাৰ মতামত হ'ব। গতিকে আমি অকল গুৱাহাটী মহানগৰ সমিতি গঠন সন্দৰ্ভতে নহয়, এই অধিৱেশনখনো কেনেকুৱাকৈ হোৱাটো বিচাৰে, কাৰণ কিয় আলাপ আলোচনা কৰিলে বিভিন্ন ধৰণৰ আমি পৰামৰ্শ পাওঁ। তেনেকুৱাকৈ এটা আমি নতুনত্ব এটা আনিছোঁ,